মহানগৰ আৰক্ষীত ব্যাপক ৰদবদল। গুৱাহাটীৰ পৰা বদলি কেইবাখনো থানাৰ অচি। ডি আই জিৰ মোবাইল চুৰিৰ পিছতে হাহাকাৰ মহানগৰ আৰক্ষীত। আইন শৃংখলাৰ ডি আই জি বিবেক ৰাজ সিঙৰ মোবাইল ফোন চিলনি চুৰে থপিয়াই নিয়াৰ ঘটনাই নাক কাটিছে মহানগৰ আৰক্ষীৰ। ঘটনাৰ 48 ঘণ্টা উকলি যোৱাৰ পিছতো এই মুহূৰ্তলৈ আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই চোৰৰ। তাৰ মাজতে মহানগৰীৰ 6খন থানাৰ অচি বদলি গৃহ বিভাগৰ। ভঙাগড় অচি প্ৰাণজিৎ দাসক সীমান্ত শাখালৈ বদলি। চানমাৰীৰ অচি টিংকুমণি বৰদলৈক চি আই ডিলৈ বদলি। লতাশিলৰ অচি নিতুল দাসক বদলি পি টি চি ডেৰগাঁৱলৈ। পল্টন বজাৰৰ অচি দীপান্ত ফুকনক 19 APBNলৈ বদলি। ফতাহিল আমবাৰীৰ অচি দেৱজিৎ ফুকনক বদলি লিগিৰ পুখুৰীলৈ। সাতগাঁৱৰ অচি মঞ্জিৎ বুঢ়াগোহাঁইক সীমান্ত শাখালৈ বদলি। তাৰ মাজতে এটা সূত্ৰৰ খবৰ অনুসৰি শীৰ্ষে মহানগৰ আৰক্ষীত আকৌ হ'ব পাৰে ৰদবদল। মুঠতে আইন শৃংখলাৰ ডি আই জিৰ মোবাইল চুৰে হাহাকাৰ লগাইছে মহানগৰ আৰক্ষীৰ বৰ্ঘৰত। ইউৰ ৰিপৰ্ট, প্ৰথম খবৰ।